নমস্কাৰ বন্ধুসকল আজি আমি সানডে বুলি যাব ওলাইছো বাহিৰত খাবলৈ আৰু আজি মই আপোনালোকক দেখাম যে ক'ত বেষ্ট খানা বেষ্ট অসমীয়া থালি পায় একদম ঘৰুৱা খাদ্য এয়া এতিয়া গৈ আছো ৰাস্তাত আছো চিনি পাইছে Janta Paradise Restaurant বলকচোন ভিতৰত গৈ খাই পিনি কওঁ আন্টি ভালে আছেনে সো এয়া আহকচোন চাওঁ ৰাইজসকলে খাই আছে কেনেকুৱা লাগিছে খুবেই ভাল আৰু ইয়াত মানে মই বহুত বছৰৰ পৰা খাই আহিছোঁ যোৰহাট আহিলে ইয়াতে খোৱা হয় ৱাও খুব ঘৰুৱা হয় অ'কে এনজয় কৰিছোঁ থেংক ইউ আমাৰ থালি অৰ্ডাৰ কৰা পাই গ'লহি একচুৱেলি আমি এবাৰ ভেজ থালি অৰ্ডাৰ কৰিছোঁ নৱৰাত্ৰি চলি আছে সেইটো কাৰণে থালিত আপোনালোকে চাব পাৰে কি আছে বিভিন্ন ধৰণৰ খাদ্য আছে আৰু খাই পিনি জনাই আছোঁ নমস্কাৰ বাইদেউ আজি আপোনাৰ ৰেষ্টুৰেণ্টত বহুত দিনৰ পিছত আহিলোঁ তো আপুনি কেনেকৈ বনায় আৰু কোনটো কেনেকৈ ভাল পায় তেনেকৈ মই দি অলপ দিনৰ পিছত দেখিব ভাবিলোঁ কোন মানুহে কেনেকুৱা ধৰণৰ ভাল পায় ঠিক তেনেকৈয়ে মই গোটেই মানে থালিখন মই মেনেজ কৰোঁ আৰু আপোনাৰ এখন ৰেষ্টুৰেণ্টৰ কিমান বছৰ হ'ল এতিয়া কিমান বছৰ ৰানিং 66 বছৰ 66 বছৰ হৈ গ'ল আপোনাৰ এইখন জন্তা পেৰাডাইজ চলাই থকা আৰু মোৰ মতেতো ইয়াত যিমান বিভিন্ন ধৰণৰ মানুহ আহে আৰু বহুত দেশৰ পৰাও আহে চাগে বহুত বিদেশী মানুহ আহে আহে আৰু তেখেতসকলে ইমান এনজয় কৰে মই মানে সুধোঁ যাতে কৈছে আছামিজ থালিটো অসমীয়া থালিখন আমি খুব ভাল পাওঁ আৰু তাৰো কথা পাতি বিৰাট ভাল লাগিলে আৰু এজ ইউজুৱেল সদায় ইয়াত আহিমে যেতিয়া সময় পাওঁ খাবলৈ চ' অসমবাসীৰ ৰাইজ আপোনালোকেও যেতিয়া যোৰহাট আহে তো ইয়াৰ খাদ্য ট্ৰাই কৰিবলৈ জৰুৰ আহিব এয়া চব তেওঁলোক কেতিয়াৰ পৰা এখন হোটেল চলাই আছে এয়া চালে গম পাব লেগেচি কেনেকৈ কণ্টিনিউ হৈ গৈ আছে মন্দিৰো আজিলৈ পেৰাডাইজৰ পৰা ওলাইছোঁ ঘৰ পিনি চ' বন্ধুসকল জাষ্ট ঘৰ আহি পালোহি আপোনালোকে কাইণ্ডলি জনাব যে ব্লগটো চাই কেনেকুৱা লাগিলে আজি ব্লগটো আৰু কিবা ছাজেশ্যন থাকিলে কাইণ্ডলি কমেণ্ট বক্সত দি পিনি জনাব চ' আজিলৈ ইমানতে শেষ কৰিলোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং চি ইন মাই নেক্সট ব্লগ